লকডাউনৰ ফলত এফালে মানুহৰ মাজত খাদ্য সংকট তথা বিশেষকৈ পাচলিৰ বাবে হাহাকাৰ পৰিস্থিতি সৃষ্টি হোৱাৰ বিপৰীতে ব্যৱসায়িক ভিত্তিত কৃষি কৰা কৃষকসকলৰ উৎপাদিত পাচলি নষ্ট হৈ পৰিছে। নুমলীগড়ৰ চাইনং ৰংবঙৰ ভূষণ মজুমদাৰ নামৰ এজন কৃষকে বেংকৰ পৰা ঋণ লৈ 50 বিঘা মাটিত জিকা, ভেন্দি, বিলাহী, বেঙেনাকে ধৰি বহুতো পাচলিৰ খেতি কৰিছে। এতিয়া বিলাহী বেঙেনাৰ লগতে আগতীয়া জিকা, ভেন্দি উৎপাদন হৈছে যদিও লকডাউনৰ বাবে বজাৰত অভাৱ পৰিছে। প্ৰায় 50 লাখ টকা ব্যয় কৰি খেতি কৰা কৃষকজনে উৎপাদিত পাচলিসমূহ বিক্ৰী কৰিব নোৱাৰি মূৰে কপালে হাত দিব লগা হৈছে। ৰঙালাও, জলকীয়া, ভেন্দি, তাৰপিছত আপোনাৰ খীৰা, জিকা কিমানমান কৰিছিলে? 50 বিঘাৰ নিচিনা হ'ব। আৰু কিমান টকাৰ আছিলে? গ'ল আপোনাৰ 5 লাখৰ নিচিনা খৰচা কৰিলোঁ। কিন্তু এতিয়া এই কৰোণা এইটো বেমাৰ পাই এতিয়া এনেকুৱা হ'ল, পচি গলি গ'ল, বেচিব পৰা নাই, চব এনে কি কৰিছে এতিয়া সেইবোৰ? এইবিলাক এনে পেলাই দিয়া হ'ল। গৰু মানুহটো খোৱা মানুহ নাই, গৰু খাবলৈ নাই, এনেকুৱা অৱস্থা হৈছে। বিলাহী, তারপরে জিকা, ডাংবটি, বেগনা, তিতা করলা, কি করেছে এটা বস্তুবো? কি করেছে বস্তুকিটা? এই যে দেখিছ না আপনার লগে সব মাটিতে ঢালি ঢালি ফেলাইছো, কিছু পচিছে ফেলাই দিলো, সব ইয়াতে আছে, দানে দি দিছো মানুরে, উপায় নাই আর। কিমানমান টাকা খরচ করেছিলে? 3 লাখ টাকার উপরে গোল। এতিয়া আপোনালোকে লোকচানত আছে? লোকচানত আছো আমি। নুমলীগড়ৰ পৰা গৌতম বৰা, ৰিপোর্ট, অসম টুডে।